নমস্কাৰ প্ৰিয় দৰ্শক শ্ৰোতা, আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল শিতানত লৈ আহিছোঁ আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ। আজি আহাৰ মাহৰ এক তাৰিখ বৃহস্পতিবাৰ, ইংৰাজীৰ 2022 বৰ্ষৰ জুন মাহৰ 16 তাৰিখ। আজি সূৰ্যোদয়ৰ সময় 4:36 আৰু সূৰ্যাস্তৰ সময় 6:12। আজি তিথি হৈছে কৃষ্ণা দ্বিতীয়া তিথি। দিনৰ 12:22 পিছত কৃষ্ণা তৃতীয়া তিথি হ'ব। নক্ষত্ৰ পূৰ্বহাৰা নক্ষত্ৰ। দিনৰ 3:39 পিছত উত্তৰহাৰা নক্ষত্ৰ হ'ব। আজি জন্ম হোৱা শিশুসকলৰ ধনুৰাশি ক্ষত্ৰিয় বৰ্ণ আৰু নৰগুণ হ'ব। নিশা 9:37 পিছত জন্ম হোৱা শিশুসকলৰ মকৰ ৰাশি বৈশ্য অথবা শূদ্ৰবৰ্ণ হ'ব। আজিৰ দিনটোত মৃতকে একপাত দুখ পাব। দিনৰ 12:41 পিছত মৃতকে দুখ নাপায়। পুনৰ আবেলি 4:01 পিছত স্বৰ্গগামী হোৱাসকলে দ্বিপাত দুখ পাব। শুভকৰ্ম বিক্ৰয় বাণিজ্য, ধান্য ছেদন আৰু কুমাৰী নাহিকা বেদ আদি শুভকৰ্ম দেখা যায়। আপোনালোকে এই শুভকৰ্মসমূহ পুৱা সূৰ্যোদয়ৰ পৰা দিনৰ 2:59 ভিতৰতহে কৰিব পাৰিব। শুভ সময় দিনৰ 3:32 পৰা সন্ধিয়া 6:20, নিশা 7:05 পৰা 9:22 পৰ্যন্ত, পুনৰ 12:02 পৰা নিশা 2:10 আকৌ 3:35 পৰা 4:55 ভিতৰত শুভ সময় আজিৰ দিনটোত দেখা যায়। বিবিধ শ্ৰাদ্ধ দ্বিতীয়াৰ একোদিষ্ঠ আৰু তৃতীয়াৰ একোদিষ্ঠ আৰু সপিন্দন। এতিয়া আহিছোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ। আজি আধুনিক যুগৰ অসমীয়া ভাষাৰ এগৰাকী অন্যতম লেখক আনন্দৰাম ঢেকিয়াল ফুকনদেৱৰ স্মৃতি দিৱস। খাদ্যৰ দিশত আজি দ্বিতীয়া তিথি হোৱা হেতুকে মূলা হোৱা নিষেধ। এতিয়া আহিছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহলৈ। প্ৰিয় দৰ্শক শ্ৰোতা, তাৰ আগতে আপোনালোকক এটি অনুৰোধ কৰোঁ যে যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি থওক। তেতিয়া আপোনালোকে এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ আৰু প্ৰতিদিনৰ ৰাশিফলসমূহ অতি সহজে আৰু পোনপ্ৰথমেই পাবলৈ সক্ষম হ'ব। ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিৰ বিষয়ে জানো আহক। আজিৰ দিনটোত মেষ ৰাশিৰ অধিপতিসকলে কোনো প্ৰকাৰৰ হাই কাজিয়া বা বিৰোধিতা কৰাৰ পৰা বিৰত থাকিলে উপকৃত হ'ব। কৰ্মস্থানত আপোনাৰ আজি কোনো গুৰুত্বপূৰ্ণ কাম সম্পূৰ্ণ হৈ নুঠিব পাৰে, যাৰ ফলশ্ৰুতিত আপুনি অধিক চিন্তিত হৈ পৰিব। ব্যৱসায়ীসকলে গোপন শত্ৰুৰ দ্বাৰা পীড়িত হোৱাৰ সম্ভাৱনা দেখা যায়। ঘৰুৱা দিশত স্বামী স্ত্ৰীৰ মাজত সম্পৰ্ক মধুৰ হৈ থাকিব তথা ঘৰুৱা দিশত সুখ শান্তি বিৰাজমান হৈ থাকিব। ছাত্ৰ ছাত্ৰীসকলৰ গঠনমূলক চিন্তা চৰ্চা বৃদ্ধি পাব। নিবনুৱাসকলৰ কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়। প্ৰেমৰ দিশত বিবাহৰ বাবে উপযুক্ত এই ৰাশিৰ অধিপতিসকলৰ বিবাহৰ পথ প্ৰশস্ত হ'ব। স্বাস্থ্যৰ দিশত তুলনামূলকভাৱে আপোনাৰ আজিৰ দিনটো শুভ। মেষ ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং আজিৰ দিনটোত ৰঙা আৰু কমলা। শুভ সংখ্যা 1 আৰু 8। শুভ দিশ পূব দিশ। শুভ ধাতু তাম আৰু সোণ। মেষ ৰাশিৰ জাতক জাতিকাসকলে হনুমান চালিচা জপ কৰিলে অথবা হনুমানক স্তুতি কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ বৃষ ৰাশিলৈ। আজিৰ দিনটো বৃষ ৰাশিৰ জাতক জাতিকাসকলে সুন্দৰ তথা সুস্থিৰ পৰিৱেশত কটাবলৈ সক্ষম হ'ব। কৰ্মস্থানত আপোনাক আজি ভাগ্যই যথেষ্ট সহায় কৰিব তথা সহকৰ্মীসকলৰ পৰা আপুনি আজি সহায় লাভ কৰিব। এই ৰাশিৰ বেপাৰ বাণিজ্যৰ লগত জড়িতসকলৰ যদি কোনো ব্যক্তিৰ সৈতে মতানৈক্যতা হৈ আছিল তেন্তে আজিৰ দিনটোত সেই পুৰণি মতানৈক্যতা দূৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। ঘৰুৱা দিশত আপোনাৰ আজি সম্পূৰ্ণ ধ্যান সন্তানৰ ওপৰতে থাকিব।
ছাত্ৰ-ছাত্ৰী তথা নিবনুৱাসকলে আজি পবিত্ৰ মনেৰে হনুমান চালিচা পাঠ কৰিলে জীৱনত সফলতা অৰ্জন কৰিবলৈ সমৰ্থ হ'ব। প্ৰেমৰ দিশত প্ৰেমাস্পদক সম্পূৰ্ণ বিশ্বাস কৰক, অন্যথা আপুনি লোকচানৰ সন্মুখীনো হ'ব পাৰে। স্বাস্থ্যৰ দিশত আপুনি হোটেল, ৰেষ্টুৰেণ্ট আদিৰ খাদ্য খোৱাৰ পৰা বিৰত থাকিলে উপকৃত হ'ব। আজিৰ দিনটোত বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু বগা। শুভ সংখ্যা 3 আৰু 7। শুভ ধাতু লোহা আৰু সীহা। শুভ দিশ দক্ষিণ আৰু পশ্চিম দিশ। আপুনি আজি শনি দেৱতাৰ জপ কৰিলে বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ অধিপতিসকলৰ আজি সাহিত্য সংস্কৃতিৰ দিশত উৎসাহ বৃদ্ধি পাব। কৰ্মক্ষেত্ৰত আপোনাৰ পদোন্নতি বা স্থান পৰিৱৰ্তনৰ যোগ দেখা যায়। ব্যৱসায়ীসকলৰ কোনো কাৰণবশতঃ আজি মানসিক চাপ বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। ঘৰুৱা দিশত আপোনাৰ আজি আত্মকেন্দ্ৰিক ভাৱ বৃদ্ধি পাব। এই ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলে আজি সুবৰ্ণ সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। আনহাতে নিবনুৱা বা চাকৰি প্ৰত্যাশীসকলেও আজি কোনো শুভ প্ৰস্তাৱ লাভ কৰিব পাৰে। প্ৰেমৰ দিশত প্ৰেমাস্পদৰ সৈতে সম্পৰ্ক মজবুত তথা মধুৰ হৈ থাকিব। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ হোৱা পৰিলক্ষিত হৈছে। আপোনাৰ শুভ ৰং হালধীয়া আৰু ধোৱা বৰণীয়া। শুভ সংখ্যা 1 আৰু 8। শুভ ধাতু হৈছে সোণ, ৰূপ আৰু সীহা। মিথুন ৰাশিৰ অধিপতিসকলে ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ অধিপতিসকলৰ আজি পৰোপকাৰ আৰু সামাজিক কাৰ্যৰ প্ৰতি ৰুচি বৃদ্ধি পাব। কৰ্মক্ষেত্ৰত আপোনাৰ ধনাত্মক চিন্তাধাৰাৰ বাবে উচ্চ পদধাৰী বিষয়াই আপোনাক আজি প্ৰশংসা কৰিব পাৰে। ব্যৱসায়ীসকলৰ ব্যৱসায়ৰ দিশত আজি কোনো সমস্যাই গা কৰি উঠা দেখা যাব। ঘৰুৱা দিশত আত্মীয় কুটুম্বৰ আগমনে আপোনাক আনন্দিত কৰি ৰাখিব। ছাত্ৰ ছাত্ৰীসকলে নিজৰ বহুমূলীয়া সময় নষ্ট নকৰি গঠনমূলক কাম কাজেৰে আগবাঢ়িব যত্ন কৰা উচিত। নিবনুৱাসকলে বহুদিনীয়া কষ্টৰ ফল লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা দেখা যায়। প্ৰেমৰ দিশত আপুনি আজি প্ৰিয়জনৰ কাষ চাপিবলৈ চেষ্টা কৰিব যদিও হঠাতে বাধাৰ সন্মুখীনো হ'ব পাৰে। স্বাস্থ্যৰ দিশত মূৰৰ বিষ, চকুৰ ৰোগ আদি হোৱাৰ আশংকা দেখা যায়। কৰ্কট ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং গাখীৰ বৰণীয়া আৰু হালধীয়া। শুভ সংখ্যা 7 আৰু 10। শুভ ধাতু হৈছে ৰূপ। আপুনি ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটো তুলনামূলকভাৱে শুভ হোৱা দেখা গৈছে। কৰ্মস্থানত আপোনাক আজি আধৰুৱা হৈ থকা কামসমূহ সম্পূৰ্ণ কৰি তুলিবলৈ প্ৰয়াস কৰা পৰিলক্ষিত হ'ব। যিসকল জাতক জাতিকা বেপাৰ বাণিজ্যৰ লগত জড়িত তেওঁলোকৰ বাবে আজিৰ দিনটো শুভ, কিয়নো আজি আপুনি আৰ্থিকভাৱে লাভান্বিত হ'ব। ঘৰুৱা দিশত আপোনাক আজি পৰিয়ালৰ মংগলৰ অৰ্থে কোনো কাম কৰা দেখা যাব। ছাত্ৰ ছাত্ৰীসকলৰ আজি শিক্ষামূলক ভ্ৰমণ হ'ব পাৰে। নিবনুৱাসকলক আজিৰ দিনটোত কৰ্মতৎপৰ হৈ থকা দেখা যাব। প্ৰেম সম্বন্ধীয় দিশত নতুন সম্পৰ্ক স্থাপন হোৱাৰ সম্ভাৱনা দেখা যায়। স্বাস্থ্যৰ দিশত গেছ বা পিঠিৰ বিষে সামান্য কষ্ট দিব। আপুনি ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে
বিপদমুক্ত হ'ব পাৰিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মুগা। শুভ সংখ্যা 4, 5 আৰু 9। শুভ ধাতু হৈছে সোণ আৰু লোহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। আজিৰ দিনটোত কন্যা ৰাশিৰ অধিপতিসকলে অসন্তুষ্ট হৈ থাকিব আৰু অসন্তুষ্টিৰ কোনো কাৰণো আপোনালোকে বুজি নুঠিব। কৰ্মক্ষেত্ৰত প্ৰতিদ্বন্দ্বীসকলে আপোনাৰ পৰা দূৰত্ব বজাই ৰাখিব। আজিৰ দিনটোত এই ৰাশিৰ ব্যৱসায়ীসকলে অধিক যাতায়াতৰ সন্মুখীন হ'ব পাৰে। ঘৰুৱা দিশত আপুনি আজি কোনো গুৰু দায়িত্ব লাভ কৰিব পাৰে। ছাত্ৰ ছাত্ৰীসকলে আজিৰ দিনটোত শাৰীৰিকভাৱে অৱসাদগ্ৰস্ত হ'ব। নিবনুৱাসকলক আজি কৰ্মত অনাগ্ৰহী হোৱা পৰিলক্ষিত হ'ব। প্ৰেম সম্বন্ধীয় দিশত প্ৰেমাস্পদৰ সৈতে কোনো নতুন পৰিকল্পনা আপুনি আজি কৰিব পাৰে। স্বাস্থ্যৰ দিশত পেটৰ বিষ, বদহজম আদি হোৱাৰ আশংকা দেখা যায়। আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব, লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং গোলাপী। শুভ সংখ্যা 2, 8 আৰু 11। শুভ ধাতু হৈছে পান্না। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ অধিকাৰীসকলৰ কৰ্মস্থানত আজিৰ দিনটো সমস্যাৰ সৃষ্টি হ'ব পাৰে। ব্যৱসায় বাণিজ্যৰ লগত জড়িতসকলে আশানুৰূপ ফলপ্ৰাপ্তিৰ পৰা বঞ্চিত হোৱাৰ আশংকা দেখা যায়, সেয়েহে আপুনি প্ৰতিটো ক্ষেত্ৰত সতৰ্ক হৈ থাকক। ৰাতিপুৱা সূৰ্য প্ৰণাম কৰি দিনটো আৰম্ভ কৰক, সুফল পাব। ছাত্ৰ ছাত্ৰীসকলে কঠোৰ পৰিশ্ৰমৰ অন্তত সফলতা অৰ্জন কৰিব পাৰিব। এই ৰাশিৰ যিসকল লোক ক্ৰীড়া, সাহিত্য সংস্কৃতিৰ লগত জড়িত তেখেতসকলৰ হতাশা বৃদ্ধি পাব পাৰে। আৰ্থিক দিশত আপোনাৰ আজি ব্যয় বৃদ্ধি পাব। স্বাস্থ্যৰ দিশত আপুনি মাজে সময়ে অৱসাদগ্ৰস্ত হ'ব পাৰে। নিবনুৱাসকলৰ আজিৰ দিনটোত নানা চিন্তাই অশান্তিৰ সৃষ্টি কৰাৰ সম্ভাৱনা দেখা যায়। প্ৰেমত কোনো তৃতীয় ব্যক্তিৰ কাৰণে সমস্যাৰ সৃষ্টি হ'ব পাৰে যদিও সেয়া সাময়িক। তুলা ৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা দুৰ্গা মাক আৰাধনা কৰিলে আপুনি কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা হাত সাৰিব পাৰিব। তুলা ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বেঙুনীয়া। শুভ সংখ্যা 5, 7 আৰু 15। শুভ ধাতু হৈছে তাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। বিভিন্ন কাৰকে বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলক আজিৰ দিনটোত আনন্দ কৰি ৰাখিব। কৰ্মস্থানত পদোন্নতিৰ যোগ দেখা যায়। ব্যৱসায়ীসকলে বহুদিনীয়া প্ৰচেষ্টাৰ সফলতা লাভ কৰিব। আত্মীয় বা বন্ধুবৰ্গৰ পৰা আপুনি আজি সুখবৰ লাভ কৰিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ যদিও চঞ্চলতা বৃদ্ধি পাব, গতিকে নিজৰ কৰ্মৰ প্ৰতি অৱহেলা নকৰিলে আপুনি উপকৃত হ'ব। পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আপুনি যত্নৱান হওক। প্ৰেমৰ ক্ষেত্ৰত আপুনি আজি খং সম্পূৰ্ণৰূপে পৰিত্যাগ কৰক। এই ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আহিব পাৰে সুসংবাদ। আপুনি দুৰ্গা মাক স্মৰণ কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব, লগতে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং ৰঙা আৰু সোণালী। শুভ সংখ্যা 1, 6 আৰু 8। শুভ ধাতু হৈছে
কোন। আপুনি যদিহে আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত বিভিন্ন দিশত সন্মান লাভ কৰিবলৈ সক্ষম হ'ব। এই ৰাশিৰ জাতক জাতিকাসকলে আজি আনৰ পৰা সহায় লাভ কৰিবলৈ সক্ষম হ'ব। যিকোনো বিপদত আপোনাক আজি ভাগ্যই সহায় কৰিব। ঘৰুৱা দিশত আনন্দময় পৰিৱেশে বিৰাজ কৰিব। কৰ্মক্ষেত্ৰত সততা আৰু উদাৰতাৰ বাবে আপুনি আনৰ দ্বাৰা প্ৰশংসিত হ'ব। ব্যৱসায়ীসকলৰ নতুন দায়িত্বভাৰ আহিব পাৰে। আপোনাৰ আজিৰ দিনটোত সন্তানৰ প্ৰতি দায়িত্ব বৃদ্ধি পাব। নিবনুৱাসকলে বন্ধু সদৃশ শত্ৰুৰ পৰা সাৱধানে থাকিব। ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নত বাধাৰ সৃষ্টি আহিব পাৰে। প্ৰেমৰ দিশত বৈবাহিক সম্পৰ্ক স্থাপনৰ পথ প্ৰশস্ত হ'ব। স্বাস্থ্যৰ দিশত শুভ যদিও দিনৰ 2 বজাৰ পিছত দেহত দুৰ্বল ভাৱ অহাৰ সম্ভাৱনা দেখা যায়। ধনুৰাশিৰ অধিপতিসকলে ভগৱান সত্যনাৰায়ণৰ আৰাধনা কৰিলে শুভ সংকেত লাভ কৰিব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বাদামী আৰু হালধীয়া। শুভ সংখ্যা 9 আৰু 12। শুভ ধাতু হৈছে ব্ৰঞ্জ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ জাতক জাতিকাসকলক আজিৰ দিনটোত যিকোনো কাম খুব দৌৰাদৌৰিকৈ সম্পন্ন কৰিবলৈ চেষ্টা কৰা পৰিলক্ষিত হ'ব। কৰ্মস্থানত আপোনাৰ আজিৰ দিনটো খুব ধনাত্মকভাৱেই পাৰ হ'ব। অৰ্থাৎ সকলোবোৰ কাম খুব সুন্দৰকৈ আৰু আপোনাৰ পৰিকল্পনা অনুযায়ীহে সম্পাদন হ'ব। মকৰ ৰাশিৰ যিসকল জাতক জাতিকা ব্যৱসায় বাণিজ্যৰ সৈতে জড়িত তেওঁলোকৰ বাবে আজিৰ দিনটোত শত্ৰু হ্ৰাসৰ যোগ দেখা গৈছে। অৰ্থাৎ আপোনাৰ যদি কোনোবা শত্ৰু আছে তেন্তে তেওঁলোকে আজি আপোনাৰ সৈতে বন্ধুত্বৰ হাত আগবঢ়াব। পাৰিবাৰিক দিশত আপুনি আজি পৰিয়ালক বেছি সময় দিবলৈ অসমৰ্থ হ'ব। এই ৰাশিৰ ছাত্ৰ ছাত্ৰী আৰু চাকৰি প্ৰত্যাশী জাতক জাতিকাসকলক আজিৰ দিনটোত ইণ্টাৰনেটৰ পৰা বিভিন্ন তথ্য লাভ কৰিবলৈ যত্ন কৰা পৰিলক্ষিত হ'ব। প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটো মধ্যম ফলদায়ক। আনহাতে স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ। আপুনি প্ৰতিটো কামৰ আৰম্ভণিতে ভগৱান শিৱক স্তুতি কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সেউজীয়া আৰু আকাশী। শুভ সংখ্যা 6 আৰু 12। শুভ ধাতু হৈছে সীষা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। আজিৰ দিনটোত কুম্ভ ৰাশিৰ অধিকাৰীসকলৰ সন্মুখত হঠাতে কোনো সমস্যা আহি পৰিব যদিও আপোনাৰ বুদ্ধিমত্তাৰ জৰিয়তে সেই সমস্যা অতি সহজেই সমাধান কৰিবলৈ সক্ষম হ'ব। কৰ্মক্ষেত্ৰত কোনো গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ বাবে আপুনি আজি সুযোগ পাব পাৰে। ব্যৱসায় বাণিজ্যৰ লগত জড়িতসকলৰ বাবে আজিৰ দিনটো মধ্যম তথা আজি গতানুগতিকতা অব্যাহত থাকিব। ঘৰুৱা দিশত আপোনাৰ ভগ্নীৰ সৈতে কোনো কথাক লৈ বাক বিতণ্ডা হ'ব পাৰে। কুম্ভ ৰাশিৰ বিদ্যাৰ্থীসকলৰ আজিৰ দিনটোত অধ্যয়নৰ প্ৰতি আগ্ৰহ বৃদ্ধি পাব। নিবনুৱাসকলে আজি ভৱিষ্যতৰ এক আশাৰ ৰেঙনি দেখাৰ সম্ভাৱনা আছে। এতিয়া আহিছোঁ প্ৰেম সম্বন্ধীয় দিশলৈ। প্ৰেমৰ দিশত আপুনি আজি প্ৰেমাস্পদৰ সৈতে কোনো মহত্বপূৰ্ণ আলোচনাত মগ্ন হ'ব পাৰে। স্বাস্থ্যৰ দিশত আপোনাৰ দাঁত আৰু হাড়ৰ বিষ আদি হোৱাৰ আশংকা দেখা যায়। আপুনি সদাশিৱক স্মৰণ কৰি দিনটো আৰম্ভ কৰক। বহু বিপদৰ পৰা আপুনি হাত সাৰিব পাৰিব। কুম্ভ ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং বগা আৰু
আকাশে শুভ সংখ্যা এক দহ আৰু এঘাৰ শুভ ধাতু হৈছে সোণ আৰু ৰূপ আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি থওক আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব ধন্যবাদ প্ৰিয় দৰ্শক শ্ৰোতা এতিয়া আহিছোঁ শেষৰটো ৰাশি মীন ৰাশিলৈ মীন ৰাশিৰ অধিকাৰী হোৱাসকলে আজিৰ দিনটোত আনৰ বিশ্বাসভাজন হ'বলৈ সক্ষম হ'ব আনহাতে আজিৰ দিনটোত আপুনি বন্ধু আৰু আত্মীয়ৰ দ্বাৰা উপকৃত হ'ব তথাপি কোনো কাৰণতে অচিনাকি ব্যক্তিৰ দ্বাৰা প্ৰৰোচিত নহ'ব যিসকল ব্যক্তি ব্যৱসায়ৰ লগত জড়িত তেখেতসকলক আনৰ সমপৰ্যায়ৰ ব্যৱসায়ে চিন্তাকুল কৰি তুলিব পাৰে কাৰ্যক্ষেত্ৰত আপোনাক ঘৰুৱা পৰিস্থিতিয়ে প্ৰভাৱান্বিত কৰিব পাৰে ঘৰুৱা দিশত আপোনাক আজি উৎসাহী হোৱা দেখা যাব পিতৃ মাতৃৰ প্ৰতি আপোনাৰ দায়িত্ব বৃদ্ধি পাব নিবনুৱাসকলে বন্ধুৰ পৰা সহায় লাভ কৰিবলৈ সক্ষম হ'ব ছাত্ৰ ছাত্ৰীসকলে আধৰুৱা হৈ থকা অধ্যয়ন সম্পূৰ্ণ কৰিবলৈ যত্ন কৰক প্ৰেমৰ দিশত আপোনাক আজি কোনো কথাই আনন্দিত কৰি ৰাখিব স্বাস্থ্যৰ দিশত আপোনাৰ আজি শুভ আপুনি বিষ্ণু নাৰায়ণৰ নাম লৈ দিনটো আৰম্ভ কৰিলে আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব মীন ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং আকাশী আৰু হালধীয়া শুভ সংখ্যা দুই তিনি আৰু চাৰি শুভ ধাতু হৈছে সোণ এনেদৰে আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায় ধন্যবাদ